হেল্ল' এভৰিওৱান, আছামিজ মাদাৰ ডায়েৰীৰ মোৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। এতিয়া দুপৰীয়া সময়, পোহৰ বেটা আমাৰ শুই আছে, মই দুপৰীয়াৰ ভাত বনাম আৰু। তাৰ মালিচ কৰিব সময় হৈছিলে, কিন্তু যিহেতু শুই আছে এতিয়া তাক মালিচ চালিচ নকৰোঁ, যেতিয়া সাৰ পাব তেতিয়া মালিচ কৰিম। সেইকাৰণে ভাবিলোঁ সি যিহেতু শুয়ে আছে মই ভাতৰে ৰন্ধা বঢ়া আৰম্ভ কৰোঁ। মাইনা স্কুল গৈছে, এক্সাম চলি আছে। আজি ভাবিছোঁ মই ধনিয়াৰে মাছ বনাম, আপোনালোকক দেখুৱাম। ধনিয়া মোৰ ভালেখিনি এয়াও আছে আৰু ফ্ৰিজতো আছে, সেইকাৰণে ভাবিলোঁ ধনিয়াৰ মাছৰ ৰেচিপিটো বহুত দিন খোৱা নাই, আগতেই খোৱা, বহুত দিন খোৱা নাই, সেইকাৰণে ভাবিলোঁ আজি বনাওঁ আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। আৰু এটা বস্তু মই আপোনালোকক এইখিনিতে কৈ থৈ দিওঁ যে কিটচেন টিপছ এটা দেই। আমি কিটচেনত বহুত সময়ত গুচি যায়, হয়নে? কেতিয়াবা যদি টাইম ছেভ কৰিব বিচাৰে তেনেহ'লে এই ধনিয়া চনিয়াবিলাক যে সময় পালে বাছি থৈ দিব। ধনিয়া বাছতেও আমাৰ বহুত টাইম যায়, সেইকাৰণে যদি বাছি ফ্ৰিজত থৈ দিয়ে তেতিয়া কিটচেনৰ কাম কৰোঁতে এইটো বহুত সুবিধা হয়। কেৱল ধনিয়া বুলিয়েই নহয়, আন শাক পাচলিবিলাকো পাৰিলে কাটি কাটি থৈ দিব লাগে। কিটচেনৰ কাম কিদৰে সোনকালে কৰিব পাৰি তাৰে এটা ভিডিঅ' মই অতি শীঘ্ৰে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, গতিকে চাই থাকিব। এতিয়া মই পটাপট এইখিনি বাছি থৈ দিওঁ, বাছি চাচি থৈ পেলাই তাৰপিছত মই মাছৰ ৰেচিপিটো আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। গতিকে চাই থাকিব ভিডিঅ'টি, আৰু চাই কেনেকুৱা পাই জনাবলৈ নাপাহৰিব। আজি মোৰ বহুত কাম আছে, আবেলিলৈকেহে সেইবিলাক কাম ষ্টাৰ্ট কৰিম, এতিয়া ৰন্ধা বঢ়া কৰোঁগৈ। ধনিয়া আৰু মাছৰ ৰেচিপিটো দেখুৱাৰ আগতে মই আপোনালোকৰ লগত এটা টিফিন ৰেচিপি শ্বেয়াৰ কৰিব ওলাইছোঁ। আজি মাইনাক ৰাতিপুৱা কিনো দিছিলোঁ মানে ডোছা ৰোল দিছিলোঁ। সেইটো কেনেকৈ বনাইছিলোঁ অকণমান ভিডিঅ' কৰি থৈ দিছোঁ, পুৰা প্ৰপাৰ ভিডিঅ' কৰা নহ'ল, কাৰণ দৌৰা দৌৰি হয় ৰাতিপুৱা। যিখিনি কৰিছিলোঁ সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ, গতিকে সেইখিনি আগতে চাই লওকচোন আপোনালোকে কেনেকৈ বনাইছিলোঁ। ডোছা ৰোল বনাবৰ কাৰণে এয়া মই চুজি, তাত চেনি দিছোঁ আৰু গাখীৰ, এইখিনি মই ধুনীয়াকৈ ঘোল বনাই লৈছিলোঁ। অকণমান সময় থৈ দিব লাগে, তেতিয়া চুজিটো ফুলি যায়। এতিয়া এখন ননষ্টিক পেন মই গৰম কৰি লৈছিলোঁ, তাত দিছোঁ এয়া ঘি। ঘিৰ সলনি বেলেগ তেলো দিব পাৰি, কিন্তু মই ঘিৰে দিছোঁ যাতে অকণমান বেছি হেলদি হয়। তাৰপিছত এতিয়া এয়া এই ঘোলটো দি দিম। পুৰা ধুনীয়া হয় এই চুজি, যি ডোছা বনোৱা হয়। নিমখীয়াও বনাব পাৰি বা চেনীৰে বনাব পাৰি। আমাৰ মাইনাই চেনীৰে বনালে ভাল পায়, সেইকাৰণে মই তাইক চেনীৰে বনাই দিওঁ। কিন্তু কেতিয়াবা মই খাব লগা বা খাব মন গ'লে তেতিয়া মই নিমখেৰে বনাই লওঁ। আৰু ধুনীয়াকৈ বহলাই বহলাই দিবচোন, পুৰা বহল হৈ যায়। আৰু এতিয়া অকণমান সময় মই ঢাকি দিম। চুজি ডোছা ৰেচিপি বনাবৰ কাৰণে একেবাৰে ইজি হয়, মানে 2 মিনিটমানতে হৈ যায়। আৰু ইয়াত কিছুমান ভেজিটেবলো কাটি দিব পাৰি, তেনেকৈও বনাব পাৰি, কিন্তু মই চিম্পুলকৈ বনাইছোঁ। আৰু তেল নিদিয়াকৈও ধুনীয়াকৈ হৈ যায়। অকণমান প্ৰথমতে তেল দি ল'ব লাগে, তাৰপিছত মানে একো তেল নেদাকৈও ধুনীয়াকৈ ননষ্টিক পেনত এই ডোছা উঠি যায়। এতিয়া এয়া মোৰ দুখন বনাই ল'লোঁ মাইনাক টিফিনত দিবৰ কাৰণে। এতিয়া যিহেতু মই ৰোল বনাম, সেইকাৰণে মাজত দিম এয়া গুড়। গুড়ৰ সলনি কিছু আলু ভাজি চালু ভাজি দিব পাৰে, কিন্তু মোৰ ছোৱালীক গুড় খাই বহুত ভাল পায়, সেইকাৰণে মই তাইক গুড়ে দি দিওঁ। এনেকৈ দি দিলোঁ, এতিয়া মই এয়া ৰোল কৰিম। ৰোল কৰি আছোঁ, দুয়োখন মই এনেকৈ ৰোল কৰি ল'লোঁ। ভইচ অভাৰ কৰি আছোঁ, কিন্তু বাচ্চাবিলাকে বাহিৰত বহুত চিঞৰি চিঞৰি খেলি আছে, সেইকাৰণে সেয়া শব্দ হয়তো আপোনালোকে শুনিব পাৰে দেই। এতিয়া মই এয়া টিফিনত দি দিলোঁ, দুখন ধুনীয়াকৈ এনেকৈ সুমুৱাই দিছোঁ। এই মিল্টনৰ টিফিনটোত অকণমান গৰম হৈও থাকে, গৰম হৈ থাকিলে খাই বেছি টেষ্টি লাগে, সেইকাৰণে দি দিলোঁ। এয়া মোৰ ৰেডি হৈ গ'ল। এতিয়া আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ মই ধনিয়াৰে মাছৰ ৰেচিপিটো। এয়া ধনিয়া মোৰ আগতে আনি থোৱাও আছিলে আৰু যোৱাকালি অনাও আছে ফ্ৰেছ ধনিয়াও, সেইকাৰণে ভাবিলোঁ যিহেতু ফ্ৰিজত ভালেখিনি ধনিয়া আছে, বেয়াহে হৈ যাব বহুত দিন থাকোঁতে থাকোঁতে, গতিকে আজি মাছেৰেই বনাওঁ। আৰু এয়া মই তাৰ কাৰণে পিঁয়াজ আদা নহৰু জলকীয়া একেলগে মিক্স কৰি এতিয়া এয়া মিক্সিত খুন্দি ল'লোঁ। কেৰাহীত তেল দিছোঁ, তেল গৰম হৈ অহা এই যিখিনি মই মিক্সাৰ বনাই লৈছিলোঁ সেইখিনি এতিয়া অকণমান সময় ভাজিম।
পুরা ভাজি ভাজি মানে একবারে ড্রাই করে দিব লাগে, তেতিয়াহে পেস্টটো আহে আর কেঁচা কেঁচা গন্ধটো না থাকে, নহলে কেঁচা কেঁচা ভাব এটা থাকি যায় গন্ধ। আর এয়া মই দি দিলো জিরা গুড়ি আর হালধি, বেলেগ একো নিদিও, এয়াই মশলার ভিতর। আর এয়া মই ভাজি আছো লড়াই লড়াই, মানে লড়াই থাকিব লাগিব, নহলে জ্বলি যাব পারে, কারণ মই কৈছো নহয় ড্রাই হবলৈ দিব, যেতিয়া ড্রাই হব তেতিয়া টেস্টটো বেছি আহে, নহলে অকণমান কেঁচা কেঁচা লাগি থাকিব। সেইকাৰণে মই এনেকৈ লৰাই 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 ড্ৰাই হোৱালৈকে ভাজি আছোঁ ভাজিয়ে আছোঁ। এতিয়া এইখিনি যিটো ড্ৰাই হৈ আহিছে আৰু কেঁচা কেঁচা ভাবটোও গুচি গ'ল, এতিয়া মই সেই মিক্সিত জাৰটোতে পানী দি পেলাই আকৌ পানী দি দিলোঁ, আৰু এয়া অকণমান আৰু দি দিছোঁ পানী। এতিয়া এইখিনি মই অকণমান উতলিবলৈ দিম। মোৰ তৰকাৰীখন উতলি অহাৰ পিছত এয়া মই মাছ দুডোখৰ দি দিছোঁ। আমি দুজনহে যিহেতু খোৱা, মাইনাই মাছ তেনেকৈ খাব ভাল নাপায়, সেইকাৰণে মাইনাৰ কাৰণে নাই দিয়া। এতিয়া মই নিমখ দি দিম, নিমখ আগতে দিলেও হয় বা পিছত দিলেও হয়, মই এতিয়াহে দিলোঁ। এয়া এতিয়া এইখিনি উতলি উতলি দেখিছে পানী কমি আহিছে, অৰ্থাৎ মোৰ এই তৰকাৰীখন হৈ গ'ল। তৰকাৰী নহয় আচলতে, এটা গ্ৰেভি টাইপ আৰু। গতিকে আজিৰ এই ৰেচিপি দুটা কেনেকুৱা পালে জনাব, আৰু যদি ভাল পাইছে তেন্তে লাইক কৰিব, লগতে আজি যদি প্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ' চাইছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলটো চুই অল কৰি দিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।